নমস্কাৰ বন্ধু বান্ধৱীসকল আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ নতুন এটি ভিডিঅ'ৰ মাজলৈ ইতিমধ্যে ৰিমছ এপক লৈ চৰকাৰ আৰু শিক্ষক সমাজৰ মাজত চলি আছে এটি কণ্ট্ৰভাৰ্চি আৰু চৰকাৰে ফালৰ পৰা কৈ আছে যে আপোনালোকে ৰিমছ এপছটো ইনষ্টল কৰি লওক কিন্তু শিক্ষক সমাজে ইয়াৰ বিৰোধিতা আগৰ পৰা কৰি আহিছে কাৰণ এইটো এতিয়া ব্যক্তিগত প্ৰতিষ্ঠানৰ এপছ হয় আৰু ইয়াত যিবিলাক ডাটা ভৰাবলৈ দি আছে হয়তো এই ৰিমচএপত সেই ডাটাখিনি হয়তো ছেভ হৈ নাথাকিব পাৰে গতিকে এনেকুৱা ধৰণৰ কাৰণে শিক্ষক সমাজে এই ৰিমচএপছটো মানি ল'বলৈ পৰা নাই মানিব পৰা নাই গতিকে ইয়াৰ বিৰোধিতা আগৰ পৰা কৰি আহিছে আৰু ইতিমধ্যে আমি শুনা পাই আহিছোঁ যে ৰিমচ এপক লৈ হয়তো কিছুমান শিক্ষক সংগঠনে এটা কেছ কৰিব আৰু বিৰোধিতা যিহেতু কৰি আছে গতিকে কেছটো দিয়াটো স্বাভাৱিক কথা গতিকে কেচটো কোনে দিলে আৰু কাৰ এগেইনষ্টত এই কেচটো দিলে আৰু যিটো কেছ দিলে আৰু সেই কেচ নম্বৰটো কিমান কাৰণ আপোনালোকেও জনা থকা দৰকাৰ কাৰণ শিক্ষক সমাজৰ মুৰব্বীসকলে কেছ দিয়া মানে আমি শিক্ষকসকলেও ইয়াতে জড়িত হৈ থকাটো বুজাব গতিকে কেচ নম্বৰটো জনাতো আমাৰো দৰকাৰ আছে আৰু পৰৱৰ্তী সময়ত ইয়াৰ কেছটো কেনেকুৱা ধৰণৰ ৰূপ লয় সেই সবিশেষ আমি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দি থাকিম গতিকে বিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব যদি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব তো এইখিনি হ'ল গুৱাহাটী হাইক'ৰ্টৰ পৰা ওলোৱা কেছ ডিটেইলছখন আৰু এজ এ টিচাৰ হিচাপে আপোনালোকে কেচ নম্বৰটো জনাই থকা খুবেই দৰকাৰ ইয়াতে কেচ নম্বৰটো আপোনালোকে চাই লওক যে ডাব্লিউ পি চি অব্লিক ছেভেন ওৱান ওৱান নাইন অব্লিক টু থাউজেণ্ড টুৱেণ্টি ওৱান অৰ্থাৎ দুহেজাৰ একৈছ চনৰ সাত হাজাৰ এশ ঊনৈছতম কেচ নম্বৰ হয় এইটো আর এই কেছটো কোনে কোনে দিলে অর্থাৎ এগারোটা সংগঠন কি কি আছে আর কার এগেনস্ট দিলে গোটেখিন দেখাবলে চেষ্টা কৰে তো প্ৰথমতে আপনাদের এটা চাই সৈয়দ আনিস রহমান এন্ড টেন আদার্স আর এখেতে হল জেনারেল সেক্রেটারি অল আসাম হায়ার সেকেন্ডারি টিচার্স এন্ড এমপ্লয়িজ এসোসিয়ান দুই নম্বর থাকিল মিস্টার নগেন্দ্রনাথ শর্মা আর এখেতে হল প্ৰেছিডেণ্ট আছাম জুনিয়ৰ কলেজ টিচাৰ্ছ এণ্ড এমপ্লইজ এছোচিয়েচন থাৰ্ডত থাকিল মিষ্টাৰ ৰঞ্জিত বৰা আৰু এখেতে হ'ল প্ৰেছিডেণ্ট অল আছাম এম ই টিচাৰ্ছ এছোচিয়েচন ফ'ৰ্থত থাকিল মিষ্টাৰ ৰতাকৰ নাথ আৰু এখেতে হ'ল প্ৰেছিডেণ্ট অল আছাম গভট বেছিক টিচাৰ্ছ এছোচিয়েচন নেক্সটত আহিল ফাইভ নম্বৰত মিষ্টাৰ আনোৱাৰ হুছেইন আৰু আনোৱাৰ হোছেন হ'ল প্ৰেছিডেণ্ট আছাম ষ্টেট প্ৰাইমাৰী টিচাৰ্ছ এছোচিয়েচন ছিক্সত থাকিল ৰাতুল চন্দ্ৰ গোস্বামী আৰু এখেত হ'ল ছেক্ৰেটাৰী আছাম ষ্টেট প্ৰাইমাৰী টিচাৰ্ছ এছোচিয়েচন ছেভেনত থাকিল ছবিন স্বৰ্গীয়াৰী আৰু এখেত হ'ল প্ৰেছিডেণ্ট অল বড়ো প্ৰাইমাৰী টিচাৰ্ছ এছোচিয়েচন এইটত থাকিল মিষ্টাৰ ৰঞ্জিত বৰঠাকুৰ আৰু এখেত হ'ল প্ৰেছিডেণ্ট অল আছাম এম বি টিচাৰ্ছ এছোচিয়েচন নাইনত থাকিল মিস্টার লক্ষজ্যোতি সরকার একত হল অল আসাম এম বি টিচার্স এসোসিয়েশন টেনত থাকিল মিস্টার কামিনী বসুমতারী আর এক হল সেক্রেটারি অল বড়ো প্রাইমারি টিচার্স এসোসিয়েশন আর শেষত অর্থাৎ এগারো নম্বর টিমটা হল মিস্টার আনোয়ার হুসেন আর একদ হল আসাম হাই স্কুল টিচার্স এসোসিয়েশন অর্থাৎ এই এগারোটা সংগঠনে কেস করে আৰু কাৰ এগেইনষ্টত কেছ কৰিলে আপোনালোকে ইয়াতে চাই লওক দ্য ষ্টেট অফ আছাম এণ্ড থিয়েটাৰ ইয়াতে অসম চৰকাৰৰ আৰু ইয়াৰে তিনিটা আৰু অৰ্গেনাইজেশ্যন আছে এইকেইটাৰ ওপৰত কেছ কৰিলে ইয়াতে কি কি আছে দুই নম্বৰত আপোনালোকে চাই লওক মিছন ডিৰেক্টৰ আছাম সৰ্বশিক্ষা অভিযান মিছন অৰ্থাৎ অসম সৰ্বশিক্ষা অভিযানৰ মিছন ডিৰেক্টৰক লৈ কেছ কৰিলে তিনি নম্বৰত থাকিল দ্য ডিৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন আৰু ছেকেণ্ডেৰী ইডুকেশ্যনৰ ডিৰেক্টৰৰ সৈতে আৰু ফৰ্থত থাকিল কি দ্য ডিৰেক্টৰ অফ ইলিমেণ্টেৰী ইডুকেশ্যন আছাম অৰ্থাৎ ইলিমেণ্টেৰী এডুকেশ্যনৰ ডিৰেক্টৰলৈ এই কেছটো কৰিলে ইয়াতে এডভকেটজনৰ নামটো জানি লওক এডভকেট ফৰ দ্য পিটিশ্যনৰ মিষ্টাৰ এছ চুত্ৰধৰ আৰু ৰেচপণ্ডেণ্ট থাকিল ইলিমেণ্টেৰী এডুকেশ্যন আৰু কাৰো তত্বাৱধানত এইটো কেছটো চলিব ইয়াতে আপোনালোকে জানি লওক জাষ্টিছ মানক অৰ্থাৎ মানস ৰঞ্জন পাঠক ইয়াতে আপোনালোকে ডিটেইলছ চাই ল'ব পাৰিব তো এইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু পৰৱৰ্তী সময়ত এই কেছৰ ডিটেইলছ আপোনালোকক জনাই গৈ থাকিম গতিকে ভিডিঅ'টো আপোনালোকে চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত জনাই দিব আৰু এনেকুৱা ধৰণৰ লেটেষ্ট আপডেট পাই থাকিবলৈ আপোনালোকে এই চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ